হাই গাইজ, কেইদিনমান আগতে ইণ্ডিয়াত ৰিলিজ হল এখন হাই বাজেট ফিল্ম আৰু সেই ফিল্মখনৰ নাম হৈছে ৰবট 2.2 আৰু সেই ফিল্মখনৰ এটা বহুত ডাঙৰ মেছেজ এটা শ্বেয়াৰ কৰা হৈছিল যে আমি ব্যৱহাৰ কৰা সেল ফোন বা মোবাইল টাৱাৰৰ পৰা ওলোৱা হাই ফ্ৰিকুৱেন্সিৰ ৰেডিয়েচনৰ পৰা আমাৰ চাৰিওফালে থকা চৰাই চিৰিকটিৰ ওপৰত বহুত ডাঙৰ প্ৰভাৱ পৰে আৰু চৰাই চিৰিকটিবোৰৰ মৃত্যু মুখতো পৰিব পাৰে। সো গাইজ, এই ফিল্মখনৰ পিছত এটা সোশ্যাল মিডিয়াত এটা বহুত ডাঙৰ মেছেজ এটা শ্বেয়াৰ হ'ল যে নেদাৰলেণ্ডত 5G নেটৱৰ্কৰ টেষ্ট কৰোতে 300ৰো অধিক চৰাই চিৰিকটিৰ মৃত্যু মুখত পৰিছে বা 300ৰো অধিক চৰাইৰ মৃত্যু হৈছে। সো গাইজ, এই নিউজটোৰ পিছত কিছুমান মানুহে কয় যে এই নিউজটো ফেক বা কিছুমান মানুহে কয় যে হয়তো সঁচাকৈয়ে 5G নেটৱৰ্কৰ ফলত এই চৰাই চিৰিকটিবোৰৰ মৃত্যু হ'বও পাৰে। সো গাইজ, এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে এই নিউজটো সঁচা নে মিছা যে সোশ্যাল মিডিয়াত ইমানকৈ যে ভাইৰেল হ'ল যে 300ৰো অধিক চৰাইৰ মৃত্যু হ'ল। এই নিউজটো সঁচা নে মিছা আজি এই ভিডিঅ'টোত আলোচনা কৰিম। বলকচোন ভিডিঅ'টো স্টাৰ্ট কৰো। চাওক, এই নিউজটো আহিছিল নেদাৰলেণ্ডৰ এখন ডাটছ নামৰ চহৰৰ পৰা আৰু ডাটছ চহৰৰ ডাটছ ৰেলৱে ষ্টেচনত সঁচাকৈয়ে 5G নেটৱৰ্কৰ টেষ্টিং কৰা হৈছিল আৰু এই ডাটছ ৰেলৱে ষ্টেচনৰ কাষৰ এখন পাৰ্কত 300 বাৰ্ডছৰ মৃত্যু হৈছিল আৰু এই বাৰ্ডছবোৰৰ মৃত্যু খালি এই পাৰ্কখনতে হৈছিল, বাকী ক'তোই হোৱা নাছিল। আৰু যেতিয়া মানুহবোৰে গম পাইছিল যে এই বাৰ্ডছবোৰৰ মৃত্যু হৈছিল তেতিয়া মানুহবোৰে ভাবিছিল যে এই বাৰ্ডছবোৰে কিবা বেয়া বস্তু খাইছিল বা কিবা এটমস্ফিয়াৰিক চেঞ্জৰ কাৰণে এই বাৰ্ডছবোৰৰ মৃত্যু হোৱা বুলি মানুহবোৰে ভাবিছিল। কিন্তু এই বাৰ্ডছবোৰৰ যেতিয়া পৰীক্ষা কৰা হ'ল তেতিয়া মানুহবোৰে গম পালে যে এই বাৰ্ডছবোৰৰ মৃত্যু হৈছিল যেতিয়া 5G নেটৱৰ্কৰ টেষ্টিং কৰা হৈছিল তেতিয়া এই বাৰ্ডছবোৰৰ ইণ্টাৰনেলি ব্লিডিং হৈছিল, বডিৰ ভিতৰত ইণ্টাৰনেলি ব্লিডিং হৈছিল আৰু সেই ব্লিডিং হোৱাৰ পিছতে এই বাৰ্ডছবোৰৰ মৃত্যু হৈছিল। আৰু আপোনালোকেতো গমেই পাইছে 2.0 মুভিখন চাই, তাতেও এইটো কথা কোৱা হৈছে যে নেটৱৰ্কৰ ফ্ৰিকুৱেন্সিৰ ফলত বাৰ্ডছবোৰৰ বডিৰ ভিতৰত এটা প্ৰভাৱ পৰে আৰু সেইবাবে বাৰ্ডছবোৰৰ অনিষ্ট হয় বা বাৰ্ডছবোৰৰ মৃত্যু হয় আৰু এই ফ্ৰিকুৱেন্সিৰ ফলতে বাৰ্ডছবোৰৰ মৃত্যু হয়। এতিয়া কথা হৈছে যে কিয় বাৰু 5G নেটৱৰ্কৰ ফলতে আমাৰ এই বাৰ্ডছবোৰৰ এনেকুৱা অৱস্থা হৈছে বা বাৰ্ডছবোৰ মৃত্যু মুখত পৰিছে। কাৰণ ধৰি লওক, যেতিয়া আমি আমাৰ নেটৱৰ্কবোৰ আপগ্ৰেড কৰো তেতিয়া আমাৰ নেটৱৰ্কৰ ফ্ৰিকুৱেন্সিৰ কেপাচিটিও বাঢ়ি গৈ থাকে। ধৰক আমি 2G নেটৱৰ্ক ইউজ কৰিছো তেতিয়া আমাৰ নেটৱৰ্কৰ ফ্ৰিকুৱেন্সিৰ কেপাচিটি অলপ কম থাকে, 3G লৈ আহিলে অলপ বেছি হয়, 4G লৈ আহিলে এনেকৈ বেছি হয় আৰু 5G লৈ যেতিয়া আহিল তেতিয়া নেটৱৰ্কৰ ফ্ৰিকুৱেন্সিৰ কেপাচিটিবোৰ বাঢ়ি গৈ থাকিল আৰু তাৰ ফলত কি হ'ল, আমাৰ বাৰ্ডছবোৰ বহুত ডাঙৰ প্ৰভাৱ পৰিল বাৰ্ডছবোৰৰ ওপৰত আৰু বাৰ্ডছবোৰ এনেকৈ মৃত্যু মুখত পৰিল। আৰু আপোনালোকেতো গমেই পাইছে ইণ্ডিয়াতো লাহে লাহে বাৰ্ডছৰ সংখ্যা কমি যাই আছে আৰু যদি 5G নেটৱৰ্ক আহে তেনেহলে নিশ্চয় আৰু বাৰ্ডছৰ সংখ্যা কমি যাব। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনে লাগিল জনাব আৰু লগতে 5G নেটৱৰ্কৰ বিষয়েনো আপোনালোকে কি ভাবে বা এই বাৰ্ডছৰ নিউজটোৰ বিষয়েনো আপোনালোকে কি ভাবে এই কমেণ্টত জনাব পাৰে আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব। সো ফ্ৰেণ্ডছ, আজিলৈ ইমানেই আছিল। আজিৰ ভিডিঅ'টো এই বাৰ্ডছবোৰৰ ওপৰত আছিল। ভিডিঅ'টো চাই যদি ভাল লাগিছে নিশ্চয় এইখিনি কাম কৰি দিব আৰু আজিলৈ ইমানে। ধন্যবাদ।